গুছিয়ে গ'ল নহয়। বৰ ভোক লাগিছে নহয়। সন্ধিয়া লাগিবৰে হল, মালিকৰ ঘৰে থৈ যাম বুলি কৈছে। তাই এতিয়ালৈকে কাম কৰিয়ে আছেনে? তই কি এনে দেশৰ কাৰণে মহৎ কাম কৰি অনশন কৰিছিলি যে মই তোৰ অনশন ভংগ কৰিবলৈ তোক মই আপেলৰ জুচ খুৱাম? সময় সুধিবলৈ মাতিলে আপুনি। ইমান যদি আপোনাৰ সময়টো জানিবৰ মন, মোৰ ওচৰলৈ যাব লাগিছিল, মোক মাতি আনিলে যে। মোৰ গাটো একেবাৰে বেয়া। ছোৱালীজনী অহা নাই, আপুনি মাংস বনাই খাই যাওকচোন। মই কাম কৰা মালিকৰ ঘৰতে খবৰ এটা কৰি আহকগৈ। এ মই সেইবোৰৰ ঘৰত যাব নোৱাৰো দেই, ইমান মালিক গিয়ে চোতাই। আরে তহে সিহতবিলাকৰ ঘৰত কাম কৰ, মইতো নকৰো। তাহাতে আকৌ মোকে কাম কৰা মানুহৰ নিচিনাকৈ ব্যৱহাৰ কৰে। আপুনি যদি নাযায় মই যাওঁ। বৌলক না মোৰ লগতে বাহিৰতে ৰৈ থাকিব। এ ৰাতিখন মই কলকো যাব নোৱাৰো দেই। আছে অ, সেই যি ঘৰত কাম কৰিবলৈ গৈছে সেই ঘৰতে আছে চাগে, নহ'লে আমাৰ সেই ভাড়াঘৰ মালিকৰ ঘৰত আছে। ঐ কেলে এদিন তাই তাত নাছিল জানো? থাকিবহে পাৰে, খাটাংটো নহয়। এনেকৈ ৰাতিখন ছোৱালীজনী ক'ত আছে নজনাকৈ মই কেনেকৈ থাকিম? আপুনি থাকিব পাৰে, মই নোৱাৰিম। আপুনি যদি নাযায় ময়ে অকলে যাওঁ। ৰচোন ৰ ৰ ৰ, এই ৰাতিখন তই কলৈকো যাব নালাগে। এই বাহিৰত তোৰ ভিনীয়েহঁতে ৰৈ থাকে জোপ লৈ, বখলিয়াই পেলাব। যি হয় হ'ব, মই যামেই, মই ৰৈ থাকিব নোৱাৰোঁ। ঐ ক'ত যাওঁ? শুনচোন, ছোৱালীজনী যি ঘৰত কাম কৰিবলৈ গৈছে নহয় সেই ঘৰতে আছে, সিহঁতি মোক কৈ পঠিয়াইছে নহয় কথাটো। তই সেইবোৰ একো চিন্তা কৰিব নালাগে। এই চা এইটো, এইটো কি আনিছোঁ চা? এইটো কি চিঞৰিছো কিয়? তই মাংসখিনি বনাগৈ, ছোৱালীজনী থাকে কাৰণেহে আমি দুটাই মনৰ কথাবোৰ পাতিব নোৱাৰোঁ। আজি দুয়োটাই একদম মনৰ কথাবোৰ পাতিম, বুজিছ? আৰু গোটেই ৰাতি ৰঙীন কৰি তুলিম, একদম ৰঙীন। আপুনি হয়? মইহে চিনি পাইছে নহয়, ৰত্নাকৰ, ৰত্নাকৰ অল। হয় হয়, ইয়াত যে ইমান ৰাতিপুৱাই ঘৰ ভাড়া লৈছো নহয়, আপোনাৰ দেউতাৰ লগত সকলো কথা পাতিছো, ঘৰ দিম বুলি কৈছে, সেইবাবে আহি ৰৈ আছোহি। তাৰমানে আপুনি ৰাতি আহিলে নেকি? হয়, মানে আজি প্ৰাতঃ 4:15 পৰা যাত্ৰা একেবাৰে নাই, তাৰোপৰি নতুন গৃহ প্ৰৱেশো নাই, সেইবাবে ৰাতিয়ে আহি বহি আছো। তাৰমানে আপুনি চব কাম চাই চিতিয়ে কৰে ন? কৰোঁ, সকলো কাম কৰোঁ। কথা এটা সোধোঁ, মানে ৰাতিপুৱাৰ কাম ফেৰা, মানে প্ৰাকৃতিকভাৱে যি কৰ্মকাৰ্য কৰিবলগীয়া হয়? চেষ্টা কৰোঁ, উপায় নাইতো, মানে গণনা অনুসৰি কৰা সকলো কামৰ সফলতা অনিবাৰ্য। হয় নেকি? আমি আকৌ গণনা কৰিবই নাজানো নহয়। মই কিয় আছোঁ, সকলো গণনা কৰি চাই মেলি দিম নহয়, সফলতা অনিবাৰ্য। পাছে এটা কথা নহয়, মই এতিয়া কোনটো ঘৰত থাকিম দেউতাৰে কৈ নগ'ল নহয়। ৰ'বচোন, মই দেউতাক মাতি দিওঁ। তাৰমানে দেউতায়েও নাজানে নহয় আপুনি যে ইমান ৰাতিপুৱাই আহি ৰৈ থাকিবহি। হেৰি শুনকচোন, মোৰ দিনকাল যে একদম বেয়া আপুনিতো জানেই, বাৰ চাৰো বহি আছে নহয় কপালত। মানে দৈনিক কৰা কৰ্মবোৰত কিবা গণ্ডগোল হৈ আছে নেকি? দৈনিক কৰ্ম ধৰক যেনে গা ধোৱা, যেনে হেৰি কৰা, সেইবিলাকৰ সময়বিলাক মিলা নাই কাৰণে কিবা বেয়া হৈ আছে যেন লাগিছে। আপুনি অলপ সময়টো চাই দিবচোন, মই আহি আছোঁ।
নির্মলা তো কামত যাব লাইছা তো মোর ঘরতে যাবিছুন কাম কেটামান আছে করে দিম বাইদেউ দুদিন গা বেয়া আছিল নহয় আজিহে ভাল পাইছো ও তোর আবিটো পিছে স্কুলত গেছি না নাই নাই যোৱা পঠিয়াবই পৰা নাই নহয় ইটো সিটো কিবা কিবি ওলাই আছে হিমখাটো ওলাই থাকিব সেই বুলি তো স্কুলত দেখে দামি না এৰা তাই এঘৰত কাম কৰিবলৈ গৈছে মোৰ গা বেয়া আছিল যে কালিলৈ স্কুললৈ পঠিয়াম কালি কালি কৰি থাকোঁ তে খেদুৱাই নহ'ব এমান অকণমান আবিটোক তন্তে কাম কৰিব দিছা তন্তে মস্ত বেয়া মানুহ জানো বাইদেউ তাই নিজেহে গৈছে মালিকৰ ছোৱালীজনীও গালি পাৰিছে মালিকক লগ পালে তেখেতে কি ক'ব একো ঠিক নাই যাওঁ বাইদেউ কালি ৰাতি তাই কাম কৰা মানুহ ঘৰতে থাকিল কিবা কৰিছে চিন্তাই লাগি আছে অ জানো লিতিয়া খালি তই মোৰ ঘৰত যাব নাপাহৰিবি মোৰ কেইটামান কাম আছে ঐ এই আজিকালি একেবাৰে কাম কৰিবাই নৰং কঁকালটো বিষাই থাকে যা যা ভালকে যাবি আহিবি কিন্তু অ অ কিহে বাল্মীকি ৰত্নাকৰ এ একে কথা এজন মানুহৰে সেই দুইটা নাম পিছে এনেকৈ বেডিং উডিং বাল্টিং উল্টিং লৈ বহি আছে যে মইতো ৰুমটো আপোনাক কেতিয়াবাই দেখুৱাই দিলোঁ সোমোৱা নাই কিয় এ সোমাম ৰ'বহে ইমান হুলস্থুল কিয় সময় হোৱা নাই নহয় সময় হোৱা নাই আৰে কিহৰ সময় গৃহ প্ৰৱেশৰ 11:15 বাৰ ছেকেণ্ডতে লগ্ন মিলিছে হে মই বিয়াতহে লগ্ন আছে বুলি জানিছিলোঁ গৃহ প্ৰৱেশতো লগ্ন থাকে থাকে চবতে লগ্ন থাকে হ'ব আপুনি লগন মিলাই থাকক মোনে আকৌ এনেই হাহাকাৰ কৰিলে মই আপোনাক ৰুম দিয়া নাই বুলি আচ্ছা কোঠাটো মানে মই ঘৰটোত সোমাই চোৱা নাই নহয় মোৰ জ্যোতিষ চৰ্চা কৰিব ঠাই হ'বনে নহয় কি কথা কয় হে জ্যোতিষ চৰ্চা কিয় আপুনি বিন্দাস শৰীৰ চৰ্চাও কৰিব পাৰিব জ্যোতিষ চৰ্চাহে কৰিম নহয় মই ক'ব খুজিছিলোঁ কি ৰুমটো অলপ আহল বহল আপুনি শৰীৰ চৰ্চাও কৰিব পাৰিলে হয় নেলাগে দিয়ক মই জ্যোতিষ চৰ্চাতে মন দিম হ'ব দিয়ক যি চৰ্চাতে মন দিয়ে দিব খালি মই ক'ব খুজিছোঁ কি ঘৰটো লেতেৰা নকৰিব কোনো ধৰণৰ অসামাজিক কাম কৰিব নোৱাৰিব বেছি আলহী দুলহী আহিব নোৱাৰিব মানে কথা হৈছে কি আমাৰ পানীৰ খৰচৰ কথা আছেতো বহুত মানুহ আছে যিয়ে হোটেলৰ খৰচ বচাবলৈ গৈ এই নিজৰ আত্মীয়ৰ ঘৰ বিচাৰি ফুৰে কিন্তু মোৰটো মানুহ আহিব মানে জ্যোতিষ চৰ্চাৰ গ্ৰাহকসকল আচ্ছা তাৰমানে দোকান দোকান চলাব চলিব চলিব দোকান চলিব হেৰি আপোনাৰ যেতিয়া লগন হয় আপুনি সোমাব মোৰ আকৌ অফিচলৈ যোৱা লগন আহি পৰিল লগন উকলি গ'ল তেওঁ যে নহ'ল কোৱা ঈদকা চানৰ নিচিনা এইকেইদিন বৰ ব্যস্ত হৈ আছো মূৰত কিছুমান দায়িত্ব পৰিছে আপোনাৰনো আৰু কিডাল ব্যস্ততা হে আৰু দায়িত্ব মানে কেনেকৈ পকেট গৰম কৰিব পাৰি সেইটোহে আপোনাৰ চিন্তা তাৰ বাহিৰেতো বেলেগ দায়িত্ব আপোনাৰ একো নাই বৰা মুখখনত যি আহে তাকে বলকি নাথাকিব হে আপোনালোকে কেওঁটক চিনিয়ে পোৱা নাই অৱশ্যে চিনি পোৱাখিনিয়ে পায় এইকেইদিন মই শিৱসাগৰত ব্যস্ত আছিলোঁ বহকচোন শিৱসাগৰত শিৱসাগৰত কি কৰিছিলে অ বৰা আপুনি সঁচাকে পাকঘৰত মাইকী মানুহৰ কাম কৰি থাকোঁতেই যাব আই কিউ বোলা বস্তুটো একেবাৰে নাই শিৱসাগৰতে এইকেইদিন কি চলি আছে চলি আছে মানে গাড়ী মটৰ ট্ৰেইন এইবিলাক চলি আছে বুলি জানো বেলেগ কিবা চলি আছে বুলিতো গম নাপাওঁ অ ৰ'বচোন ৰ'ব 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 আপুনি কিবা চিনেমাৰ কথা কৈছে নেকি অ' বৰা আপুনি কেলে জীয়াই আছে বাৰু মৰি নাথাকে কেলে বাৰু এই ডিঙিটোৰ ওপৰত এই খালী টেকেলটো কেলে লগাই আছে শিৱসাগৰত এইকেইদিন সাহিত্য সভা চলি থকা নাই জানো দেখিছানে বাৰু মই পাহৰিছিলো কোনোবা বোলে আহিব কোনোবা বোলে নাহে ভাওনা পথ অৱৰোধ গতিয়া গতি কোনোবাই বোলে কাৰোবাক আকৌ সেই ভেড়া ছাগলীৰ দৰে গতিয়াই গতিয়াই গাড়ীৰ ভিতৰত সোমাইছে এইবোৰো শুনি আছো টিভিত দেখিয়ে আছো নহয় সেইবিলাকেই চলি আছে বুজিছেনে নাই সেইকাৰণে গোটেই ৰাইজখনে মিলি দায়িত্বটো মোক দিলে কিয় সুকলমে সাহিত্য সভাখন চলাই দিয়ক আৰু মই বোলো হ'ব ৰাইজৰ কথা পেলাব নোৱাৰো নহয় বৰা তাকে অলপ চাই দিলোঁ অঁ অহাবাৰ আকৌ দায়িত্বটো মূল দায়িত্বটো মোকেই দিছে মই বোলো নহ'ব দেই নহ'ব দেই মই নোৱাৰোঁ মই বৰ ব্যস্ত মানুহ একেবাৰে সময় নাই আই ঐ দেহি হয়নে হেৰি কেওঁত আপোনাক কিমানবাৰ কৈছোঁ এইবোৰ ফুপজহী কথা আমাৰ আগত নক'ব বেলেগৰ আগত ক'ব আপুনি কম চৈতান বস্তু
কাকতিয়ে আপোনাক মাতিছিল। কাকতিক মই অহা কথা কৈ দিলে নেকি? নাই কোৱা দিয়ক, কাকতিয়ে আপোনাক বিচাৰি ফুৰিছে। বিচাৰি ফুৰিছে? তাৰমানে কাকতিৰ মোৰ ওপৰত খংটো যোৱাই নাই নেকি? এ গ'ল, মাৰ কেতিয়াবাই গ'ল। আমি সকলোৱে পাৰ্টি খালো নহয়, কি মুনৰ চাকৰিৰ পাৰ্টি। আপোনাক খুৱাব নেপালে হেনো কাকতিৰ মনটো ভাল নালাগে। হয়নে? পাৰ্টি মানে সেইবিধে? এদিন কাকতি আৰু মই এডাল ফুল গেঞ্জি ছিঙি পেলাও। আৰে মুনৰ চাকৰিৰ পাৰ্টি, তেনেহলে মই কাকতিক লগ কৰিব লাগিব। ইমান মৰমে হেঁপাহেৰে মাতিছে। এই মই উঠো দিয়ক। অঁ যাওক যাওক, কাকতি ৰৈ আছে আপোনাৰ কাৰণে। যাওক যাওক, যা ফুল গেঞ্জি খুৱাব। ফুল গেঞ্জি ডিঙিত মেৰিয়াই ফাঁচি দিব বাপেকে। কি কৈছিলি? এইটো মোৰ খালী টেকেলি, হে গম পাবি যা। প্লিজ প্লিজ প্লিজ, মোক কৰি ল'বলৈ দিয়া না আগতে। মোৰ তাৰমানে তুমি কণ্ডিশ্যনটো বুজা নাই। ভণ্টি চাগে ইটো বাথৰুমত সোমাই আছে, মই গৈ লওঁ। হে তেৰিকা মূৰ্খ, তোৰ জীৱনৰ সফলতা ইয়াত সোমাই আছে। ভাড়া দিয়াৰ কথাটো কি কৰিলি? চাহ কলিতা, বহুতে ভাড়াঘৰ বিচাৰি মোক ফোন কৰি আছে। এতিয়া অৱশ্যে ভাড়াঘৰ ভৰি আছে। Amul the Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Officer Choice Blue, Salute Tomanta Hai, Himalaya Moisturizing Aloe Vera Face Wash, TVS Apache RTR, Aru, Cycle Pure Agarbatti. এনেকৈ পোকা কামোৰা গৰুৰ দৰে কিয় ঘূৰি ফুৰিছ? এনেই ভিতৰতে জগিং কৰিছ? আৰু এঘাৰ মিনিট আছে। এঘাৰ মিনিট আছে? অ তেনেহ'লে বহ। বহিব নোৱাৰি, বহিব নোৱাৰি। বহিলে খেলি মেলি হৈ যাব। কি কথা ক, বহিলে খেলি মেলি হৈ যাব? তেনেহ'লে শুই থাক, এনেকুৱা আহা যোৱা কিয় কৰি আছ? হে তেৰিকা, তুমি নুবুজিবা। অ ম দহ মিনিট, দহ মিনিট যেনে তেনে ৰ'ব লাগিব। পাৰিব লাগিব, আই মাষ্ট। সফলতাৰ কথা আছে। পাৰিব লাগিব, কি পাৰিব লাগিব? তোৰ হৈছে কি? একো হোৱা নাই, মানে জ্যোতিষীয়ে কৈছে তেওঁ চাই দিয়া সময়মতে প্ৰত্যেকটো কাম কৰিব লাগিব, তেতিয়া বোলে সফলতা পাম। কিছুমান কামৰ বোলে ক্ষণ থাকে। অঁ সেইটো অৱশ্যে হয়, কিন্তু তই কি সফলতা পাবৰ কাৰণে ইয়াতে ৰৈ আছ? আই কিবা বোলে নে জঁপিয়াই ফুৰিছ? জ্যোতিষীয়ে সময়টোক চাই দিছে, তই সেই সময়মতে কাম কৰিব লাগিব। আৰু এইবোৰ কেছ কি জান, নামানিলে নাই, কিন্তু যেতিয়া এবাৰ গ্ৰহণ কৰিবি তাক মানিবই লাগিব। তই ইয়াতে ৰ, মই অফিচলৈ যাবৰ কাৰণে গা পা ধুওঁ, মোৰো পেটটো বৰ ভাল। দেউতা প্লিজ প্লিজ প্লিজ, মোক কৰি ল'বলৈ দিয়া না আগতে। মোৰ তাৰমানে তুমি কণ্ডিশ্যনটো বুজা নাই। ভণ্টি চাগে ইটো বাথৰুমত সোমাই আছে, মই গৈ লওঁ। হে তেৰিকা মূৰ্খ, তোৰ জীৱনৰ সফলতা ইয়াত সোমাই আছে। সময়মতে তই কামবিলাক কৰিব লাগিব। তই জ্যোতিষীয়ে সময় চাই দিয়া মতে গা নুধিলে তোৰ সফলতা ক'ৰ পৰা আহিব? বাদ দিয়া না সফলতা, জ্যোতিষীয়ে জাষ্ট মোক কৈছিল যে প্ৰতিদিনৰ কৰ্ম আদি তুমি সময়মতে কৰিবা, তোমাৰ দিনটো ভাল হ'ব। এতিয়া দিনটো ভাল হোৱাৰ আশাত জীৱনটো বেয়া কৰিব নোৱাৰি। ইমান দেৰি সি কেনে সহ্য কৰিছিল? শংকৰ গুৰু আমাৰে, মাধৱ গুৰু আমাৰে, লুকাই আছা দেখা নেদা, লুকাই আছা দেখ মা কচম। এতো আৰু কোন উল্লাগাই, কাকতিদাও যে কিছুমান চেম্পল আনে জ্যোতিষ বিশাৰদ, তাৰ মই নাম নাজানো, জ্যোতিষ বিশাৰদ উলছি। কিয় কলিতা, আজিকালি দেখা দেখিয়ে নাই? নাই হে, গহপুৰত গ'লো শংকৰ অধিৱেশনত।
গহপুর গৈছিলি নে কোনোবা অবসরপ্রাপ্ত শীর্ষ পুলিশ বিষয়ার ঘরত বন করা লোরা নে রাঁধনি হয়ে আসিলি? নয়, গহপুরত যে শঙ্কর অধিবেশন হয়েছে সেই অধিবেশনত অংশগ্রহণ করবো। আচ্ছা, তোক আজিকালি যতে ততে বরক পঠা হয়েছে, ডিগ্রেড হয়েছে নাকি? কিও ডিগ্রেড হওয়ার কথা কো, হে কলিতা পুলিশ হই রেসপন্সিবল পুলিশ, ল এন্ড অর্ডার দায়িত্ব মোর উপরতে দিছিল তো। হয় নাকি? জানিবর ভাল লাগিল। পিছে কেই মাহর ভাড়া দিয়া নাই সেইটো মনত আছে নে নাই? এনেকৈ হলে কিন্তু মই ভাড়াঘৰত ৰাখিব নোৱাৰিম। দিম নহয়, কেই মানুহ দিয়া নাই। আচ্ছা কাকতিদা, এইসব কি মানুহ ঘৰ ভাড়া দিছে হে? এইবোৰ জিতিহি ভণ্ড ভণ্ড ফট টুৱেণ্টি। নহয় নহয়, এওঁ বৰ ভাল জ্যোতিষী। জ্যোতিষী অল্ড, গণনা কৰি সময় কৈ দিয়ে কোনটো কাম কোনটো সময়ত কৰিব লাগে। হে লাভ নাই, হে বাদ দিয়া, জ্যোতিষী গিলাখানে নিজৰ সময় ঠিক কৰি ল'ব নোৱাৰে। না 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 না, এইজন হ'ল তামাম প্ৰমাণিত জ্যোতিষী আৰু আমাৰ মনৰ খাস মানুহ। কোন কলিতা, প্ৰমোশন প্ৰমোশন হৈ যাব পাৰে তোৰ। প্ৰমোশন প্ৰমোশন কৰি দিব পাৰে 100%। এই হেমন্ত কাকতিয়ে যাকে তাকে ঘৰ ভাড়া নিদিয়ে। আচ্ছা বেলেগ কথা এটা কওঁ, ভাড়া দিয়াৰ কথাটো কি কৰিলি? চাহ কলিতা, বহুতে ভাড়াঘৰ বিচাৰি মোক ফোন কৰি আছে। এতিয়া অৱশ্যে ভাড়াঘৰ ভৰি আছে, কিন্তু সময়মতে যদি খজুৱাব নালাগে, সময়মতে যদি তই ভাড়া নিদিয় তেনেহ'লে ইয়াৰ পৰা দুই লাত মাৰি উলিয়াই দি বেলেগ ভাড়াতীয়া সোমাই দিম। তেতিয়া কিন্তু তই মোক ক'ব নোৱাৰ দিদা মাক চব আপুনি কি কৰিলা, বুজিলি? জ্যোতিষ বিশাৰদ ৰতকৰ্ণ ওল, সময় যেইটাই তেইটাই। বেমাৰ হৈছে শহুৰেকৰ, ডক্টৰ আনিব, বেমাৰ ভাল হৈ যাব। তাই কি কৰিবগৈ? প্ৰতিখন ঘৰৰ দায়িত্ব বোৱাৰীয়েকৰ হাতত থাকে। হেৰি নহয় ভণ্টি, যে কথা নাই বতৰ নাই যাবলৈ ওলাইছে, পটকে কথাটো কি? শহুৰেকৰ অসুখ, জোঁৱাই ফোন কৰিছিলে, জোঁৱাইটো আৰু আহোঁ বুলিলে আহিব নোৱাৰে, সেইকাৰণে এইকে ইমিডিয়েটলি যাবলৈ দিলে। ইমিডিয়েটলি যাবলৈ ক'লে বুলিয়ে তাই আৰু গুচি যাব লাগে নেকি? বুজিছোঁ, তোৰ খোৱা বোৱাৰ চিন্তা হৈছে, কোনে ৰান্ধিব কোনে খোৱাব, হয়নে নহয়? হয় হয়, মই কিন্তু ৰান্ধি বাঢ়ি খোৱাব নোৱাৰোঁ দেই। হে তেৰিকা, তই কথাটো বুজা নাই কিয়? তাইৰ ওপৰত নিৰ্ভৰ কৰি থাকিলে নহ'ব নহয়, তাই বিয়া দি উলিয়াই দিয়া ছোৱালী। অঁ, আমাৰ ঘৰত কিবা কাৰণত দুই চাৰিদিন আছে, কিন্তু আচল ঘৰ সেইখনে। তথাপিতো তাই নগ'লে নহয় নেকি বাৰু? কিনো ফালতু কথা ক, নহয় ৰ'বাচোন, শুনা, বেমাৰ হৈছে শহুৰেকৰ, ডক্টৰ আনিব, বেমাৰ ভাল হৈ যাব, তাই কি কৰিবগৈ? প্ৰতিখন ঘৰৰ দায়িত্ব বোৱাৰীয়েকৰ হাতত থাকে, বুজি পাইছ নাই? বাৰু তই চিন্তা নকৰিবি, তই ভাত বনাব নালাগে, তুমি বনাবা, মই খাম, তাতকৈ পইচা দিবা, হোটেলত খাম। না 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 না, কাৰণ আহি আছে মোৰ ডাৰ্লিং, মোৰ মৰমৰ, মোৰ প্ৰিয়তমা, মোৰ কলিজা, মোৰ বুকুৰ গোটেই ভিতৰখনত থকা মোৰ মোৰ তোৰ মাৰ। বুজিছ, মাৰে ফোন কৰি মোক ক'লে তাইক পঠিয়াই দিয়ক। সেইটো কোৱা, মা আহিছে যেতিয়া চিন্তাটো মৰিলে মোৰ, ভালে হ'ল দিয়া। ঔ, চাকৰিলে যাব লাগিব, কেতিয়া ওলাই গ'লে ভাল হ'ব এবাৰ জ্যোতিষী সুধিয়াও। হা, জ্যোতিষী ৰত্নাকৰ, তই কেতিয়া বাল্মীকি হবি? ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে য
নাই দিগদারী কাম করু বেসরকারী দেরি কই অফিস সুমাই খাও বসর গালি কো-পাওয়ার্ড বাই আনমোল বাটার ব্যাগ অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম আগবহালে জিওনি এস সিক্স এস সুপার বেসমল 33 কেশ কালা ইহি হ্যাহি এয়ারটেল পেমেন্ট ব্যাঙ্ক নিহার ন্যাচারেলস জি ডিএ ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেশার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান টাহে হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।